নমস্কাৰ আসসালামু আলাইকুম বন্ধুসকল আজি মই আপোনালোকৰ আগত খোৰাকি গছৰ সন্দৰ্ভত দ্বিতীয় নম্বৰ ভিডিঅটো লৈ আহিছো ইতিমধ্যে মোৰ চেনেলত প্ৰথম ভিডিঅটো মই ডাউনলোড কৰিছিলো আৰু বহুতো মানুহে দেখিছে আপুনি যদি এই ভিডিঅটো দেখা নাই তেতিয়া হলে মোৰ ডেসক্ৰিপচন বক্সত মই লিংকটো দি দিছো আপোনালোকে চাব পাৰে প্ৰথম ভিডিঅটোত মই ডিটেইলছ উল্লেখ কৰিছিলো যে কেনেকৈ খোৰাকি গছৰ কৰিব লাগে আৰু কোন কোন পৰ্যায়ৰ ব্যক্তিসকলে খোৰাকি গছৰ আবেদন কৰি প্ৰতিপক্ষৰ পৰা খোৰাকি আদায় কৰিব পাৰে হেয়া মই ডিটেইলছ ভাৱে উল্লেখ কৰিছো আজি মই এই ভিডিঅটোত উল্লেখ কৰিব ওলাইছো যে কেনেকৈ খোৰাকিৰ ৰায়দানৰ টকাত যদি আপুনি সন্তুষ্ট হোৱা নাই অথবা 2-3 বছৰ আগত যদি খোৰাকি ৰায়দান হৈছে এতিয়া বস্তু বাহিনীৰ দাম বাঢ়ি গৈছে গতিকে কেনেকৈ হেই খোৰাকিৰ ৰায়দানৰ টকাটো বৃদ্ধি কৰিব লাগে হেইটো বিষয় মই এই ভিডিঅত ডিটেইলছ ভাৱে উল্লেখ কৰিম আশা কৰো আপোনালোকে সকলোৱে ভিডিঅটো চাব বন্ধুসকল আপোনালোকে জানে যে খোৰাকি গছৰত সেকশন 125 Cr.P.C মতে এতিয়া আপোনাৰ ডিজাৰ্টেড ওয়াইফ মাইনৰ চিলড্ৰেন এন্ড ডিজাৰ্টেড পেৰেন্টস অথবা লেজিটিমেট অথবা এলিজিটিমেট মাইনৰ চিলড্ৰেন সকলে সেকশন 125 Cr.P.C মতে নিজৰ অসৰৰ এলেকাধীন কোৰ্টত গৈ প্ৰতিপক্ষৰ বিৰুদ্ধে খোৰাকি গছৰ কৰি ৰায়দান কৰাব পাৰে মোৰ হাতত এখন মই জাজমেন্ট তুলি লৈছো এইটো এখন খোৰাকি গছৰ জাজমেন্ট এই জাজমেন্টটো আপোনাৰ প্ৰনাউন্স কৰা হৈছিল 14/2/2017 ইংৰাজী তাৰিখত এই জাজমেন্টত স্পষ্টকৈ লিখা হৈছে যে in view of the foregoing discussion and upon perusal of the evidence on record this court directs the second party মই ইয়াত নেমটো মেনশন কৰা নাই to pay maintenance rupees 1000 to the first party per month and rupees 1000 to her minor son total rupees 2000 per month as maintenance this will take effect from the date of this judgment এইটো জাজমেন্টত প্ৰতিপক্ষক মাহিলি 2000 কোটি টকা 1000 কোটি টকা দৰখাস্তকাৰী আৰু 1000 কোটি টকা তেখেতৰ নাবালক সন্তানৰ কাৰণে সৰ্বমুঠ মাহিলি 2000 কোটি টকা ডেট অফ জাজমেন্টৰ পৰা দিব কৈছে অথবা 14/2/2017 ইংৰাজী তাৰিখৰ পৰা দিবলৈ প্ৰতিপক্ষক নিৰ্দেশ দিয়া হৈছে দেখা গল যে 2017 চনৰ এটো জাজমেন্ট 18 পাৰ হৈ গল 19 পাৰ হৈ গৈছে 20-21 বছৰ পাৰ হৈ গল এতিয়া 2022 চন চলি আছে গতিকে দেখা গৈছে যে এই 2000 কোটি টকা ভুক্তভোগী দৰখাস্তকাৰীৰ পক্ষে সাফিসিয়েন্ট নহয় বৰ্তমান বস্তু বাহিনীৰ দাম বাঢ়ি গৈছে স্ট্যান্ডাৰ্ড অফ লিভিং বাঢ়ি গৈছে গতিকে এই দৰখাস্তকাৰীয়ে অথবা পেটিশনাৰে এতিয়া কি কৰিব লাগিব The Court of Criminal Procedure section 127 মতে application for enhancement of allowance under section 127 Cr.P.C ফৌজদাৰী কাৰ্যবিধি আইনৰ ধাৰা 127 মতে দৰখাস্তকাৰীয়ে অসৰৰ অথবা জিটো কোৰ্টত আপোনালোকৰ খোৰাকি গছৰটো চলি আছে হেইটো কোৰ্টত গৈ মহামান্য আদালতত এখন আবেদন কৰিব লাগিব ধাৰা 127 অনুযায়ী যে আমাৰ মহামান্য আদালতে যিমানখিনি খোৰাকি ৰায়দান কৰিছিল হেইটো বৰ্তমান সাফিসিয়েন্ট নহয় বিভিন্ন বস্তু বাহিনীৰ দাম বাঢ়ি গৈছে মোৰ লৰা ছোৱালী টিউশন ফিছৰ কথা আছে আৰু হিয়তৰ বেটাৰ এডুকেশ্যন লাগিব গতিকে স্ট্যান্ডাৰ্ড অফ লিভিংও বাঢ়ি গৈছে গতিকে আগৰ জাজমেন্টৰ টকাখিনি মাহিলি যিমান টকা খোৰাকি দিছিল এতিয়া বৃদ্ধি কৰি দিব লাগে এই আমি মহামান্য আদালতত ৰায়দান দিব বুলি আমি আবেদন এখন জনালো মহামান্য আদালতে বিচাৰ বিবেচনা কৰি দৰখাস্তকাৰীৰ পক্ষত ৰায়দান দিব বুলি আমাৰ দৃঢ় বিশ্বাস আছে গতিকে এনেকৈ যদি আপোনাৰ খোৰাকি গছৰ টকা বৃদ্ধি কৰিব লাগে এই প্ৰসিডিউৰ মতে আপুনি মহামান্য আদালতত গৈ এখন দৰখাস্ত দায়েৰ কৰক আপুনি 100% সাকসেস হ'ব বুলি মোৰ দৃঢ় বিশ্বাস ভিডিঅটো যদি ভাল লাগিছে আপোনালোকে লাইক কমেন্ট আৰু শেয়াৰ কৰিব ধন্যবাদ